Dipankar etia kot ase Dipankar Bormonor babe bortoman samayot harahaster sanmukhin hoise Dipankaror pitrimati pray sarita din thori ghorote abotto hoi thakibologia hoise pitrimati aru ei bar bhuktobhogi biniyogkari sokole pitrimatrir biruddheo dakhil korise ejahar aru punor bar preyoki Monalisa Dasor biruddheo ejahar dakhil kora hoise ei muhurtot hobishesh janam Probonsok Dipankaror pitrimatrir biruddhe dakhil kora hoise ejahar. Bohu biniyogkariye ejahar dakhil korise pitrimatrir biruddhe. Dipankaror preyoki Monalisa Dasor biruddhe punor ejahar dakhil kora hoise. Dubaita hatinor aroki jimmat ase preyoki koraki. DB Stockot biniyog kora hajar hajar lok khana para deobaror dintu pilito hobo ek guruttopurno boithokot. ইতিমধ্যে ডিবি স্টকৰ 14 জন কৰ্মচাৰীক আটক কৰাও হৈছে গ্ৰেপ্তাৰ হ'ব পাৰে ডিবি স্টকৰ আৰু 7 জন কৰ্মচাৰী দীপাংকৰ বৰমনৰ কুকান্দৰ বলি হৈছে এতিয়া পিতৃ-মাতৃ কিয়নো প্ৰায় 4টা দিন ধৰি ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে পিতৃ-মাতৃ দীপাংকৰ সন্ধানত দিনে নিশাই আৰক্ষীয়ে সন্ধান চলাই আছে প্ৰবঞ্চক দীপাংকৰ পিতৃ-মাতৃৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ আৰু আমি জনায়েছো দীপাংকৰক বিচাৰি ইতিমধ্যে অভিযান আৰম্ভ আৰক্ষীৰ বহু বিনিয়োগকাৰীয়ে এজাহাৰ দাখিল কৰিছে পিতৃ-মাতৃৰ বিৰুদ্ধে দীপাংকৰ প্ৰেয়সী মনালিসা দাসৰ বিৰুদ্ধেও পুনৰ এজাহাৰ দাখিল কৰা হৈছে উল্লেখ কৰিব লাগিব প্ৰায় 7000 কোটি টকাৰ যে লুণ্ঠন বুলি কব লাগিব এক প্ৰকাৰ কিয়নো প্ৰায় 23000 গ্ৰাহকৰ যে এই ধন সমূহ লৈ বৰ্তমান সময়ত কোনো সংহুত্ৰই নাই প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ তাৰ পিছতে দেখিবলৈ পোৱা গৈছে ভুক্তভোগী যিসকল বিনিয়োগকাৰী আছে এই বিনিয়োগকাৰীসকলে দীপাংকৰ বৰ্মনৰ জালুকবাৰী পদুমবৰী স্থিত বাসগৃহত ভিৰ কৰা দেখিবলৈ পোৱা গৈছিল কালিৰ দিনটোত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে দীপাংকৰ পিতৃ-মাতৃ আসলে কিমান কষ্ট দিন কটাবলগীয়া হৈছে দীপাংকৰ বাসগৃহত একেলগে 60-70 জন বিনিয়োগকাৰী ক্ষুব্ধ বিনিয়োগকাৰী উত্তেজিত বিনিয়োগকাৰী ঘৰত প্ৰৱেশ কৰে আৰু তাৰ পিছতে লুণ্ঠন চলাই লুটপাট চলাই আৰু সমগ্ৰ ঘৰৰ যি আসবাব হা সামগ্ৰীসমূহ আছে ভাঙি লণ্ডভণ্ড কৰে আৰু লগতে মদ পানী খাই ঘৰৰ ভিতৰতে দুৰ্ব্যৱহাৰ কৰা বুলি ইতিমধ্যে পিতৃ-মাতৃয়ে মন্তব্য কৰিছিল আৰু কালিৰ দিনটোত বাতৰি আহিছিল যে প্ৰেয়সী দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিসা দাসৰ বিৰুদ্ধে যি এজাহাৰ দাখিল কৰা হৈছিল বা পানবজাৰ আৰক্ষী থানাত আৰক্ষী জিম্মালৈ যিহেতু লৈ যোৱা হৈছে 7 দিনৰ আৰক্ষী জিম্মাত আছে বুলি জানিব পৰা গৈছে মনালিসা দাস কিন্তু এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ যে পিতৃ-মাতৃৰ বিৰুদ্ধেও দাখিল কৰা হৈছে এজাহাৰ ভুক্তভোগী বিনিয়োগকাৰী সকলে পিতৃ-মাতৃ দীপাংকৰ প্ৰবঞ্চক দীপাংকৰ বৰ্মন পিতৃ-মাতৃৰ বিৰুদ্ধেও এজাহাৰ দাখিল কৰিছে ডিবি ষ্টকৰ 14 জনকৈ কৰ্মচাৰী আটক কৰা হৈছে ডিবি ষ্টকৰ যি অফিচ আছে বৰা সার্ভিসত আৰু সেই বৰা সার্ভিসৰ মহানগৰী বৰা সার্ভিসৰ অফিচৰ পৰা কাৰ্যালয়ৰ পৰা 14 জনকৈ কৰ্মচাৰী ইজনৰ পিছত কিজনকৈ কৰ্মচাৰী আটক কৰা হৈছে মুঠ 14 জন কৰ্মচাৰী আৰু 7 জন কৰ্মচাৰী অতি শীঘ্ৰে আটক কৰাৰ পূৰ্ণ সম্ভাৱনা কিয়নো কত আছে দীপাংকৰ বৰ্মন সেই দীপাংকৰ বৰ্মনক বিচাৰি বৰ্তমানো দীপাংকৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত দীপাংকৰ বৰ্মনৰ যি কুকান্দ এই কুকান্দ বুলিয়ে ক'ব লাগিব কিয়নো হাজাৰ হাজাৰ গ্ৰাহকৰ যি ধন লৈ কত অন্তৰ্ধান হৈ গ'ল আচলতে দীপাংকৰ আৰু সেই দীপাংকৰ কৰ্মৰাজিৰেই বৰ্তমান সময়ত ভুক্তভোগী হৈ আছে পিতৃ-মাতৃও আৰু একাংশ লোকে যিসকলে বিনিয়োগ কৰিছিল ধন আৰু সেই লোকসকলে আচলতে দেওবাৰৰ দিনটোত মহানগৰীৰ খানাপাৰাৰ ফিল্ডত এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব আচলতে তেওঁলোকে কেনেধৰণে নেক্সট ষ্টেপ ল'ব বা পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে কেনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰিব বা কি পদক্ষেপ হাতত ল'ব দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে সেয়া তেওঁলোকে সেই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰিব কিন্তু এই মুহূৰ্তত জনাই আছোঁ প্ৰবঞ্চক দীপাংকৰ পিতৃ-মাতৃৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ প্ৰেয়সী মনালিসা দাসৰ বিৰুদ্ধেও দাখিল কৰা হৈছে পুনৰ এজাহাৰ